টিয়কৰ ঐতিহাসিক মইনাপৰীয়া নামঘৰত পৰিচালনা সমিতিৰ উদ্যোগত মঙলবাৰে নামঘৰৰ প্ৰাংগণত থকা কাৰ্যালয়ত এখনি সংবাদমেল আয়োজন কৰা হয়। আগন্তুক পবিত্ৰ ভাদমা উপলক্ষে অনুষ্ঠিত হ'বলগীয়া মা জোৰা কাৰ্যসূচীৰ সন্দৰ্ভত এই সংবাদমেলত নামঘৰ পৰিচালনা সমিতিৰ সভাপতি সম্পাদকে আভাস দিয়ে। ইফালে চৰকাৰে নিষিদ্ধ ঘোষণা কৰা পলিথিন নামঘৰ প্ৰাংগণত ব্যৱহাৰ নকৰিবলৈ ভক্তপ্ৰাণ ৰাইজক আহ্বান কৰাৰ লগতে অসমৰ ঐতিহ্য সাঁচতি ব্যৱহাৰৰ পোষকতা কৰে পৰিচালনা সমিতিয়ে। উল্লেখযোগ্য যে নামঘৰলৈ আহোঁতে অসমীয়া জাতীয় সাজ পৰিধান কৰি আহিবলৈ সকলোকে আহ্বান জনাইছে, অন্যথা নামঘৰৰ ভিতৰলৈ সোমোৱাত যে বাধাৰ সন্মুখীন হ'ব তাক স্পষ্ট ভাষাৰে ঘোষণা কৰিছে পৰিচালনা সমিতিয়ে। লগতে ভাদমহীয়া প্ৰতিটো কাৰ্যসূচীত সমূহ টিয়কবাসীৰ উপস্থিতি আৰু সহযোগিতা কামনা কৰিছে উদ্যোক্তাসকলে। প্লাষ্টিক যদি সঁচাকৈ আমি বৰ্জন কৰিব পাৰোঁ খুব সুন্দৰ হ'ব, গতিকে নামঘৰেও আমি চৰকাৰে যি নিৰ্দেশনা দিছে সেইমতে আমি আগবাঢ়ি যাবলৈ আমি সিদ্ধান্ত কৰিছোঁ। কিন্তু সেই ক্ষেত্ৰত ৰাইজ যিসকল সেৱকী আহে তেখেতসকলেও আমাক সহায় সহযোগ আগবঢ়াব লাগিব, নহ'লে আমাৰ এই ক্ষেত্ৰত অসুবিধা হ'ব। গতিকে যিটো প্ৰসাদৰ ব্যৱস্থা, তেখেতসকলে যিটো আমাৰ গামোচা আগৰ যিটো হাঁচতি আছিলে সেই বস্তুটো যদি তেখেতলোকে ব্যৱহাৰ কৰে তেতিয়া আমাৰো বহুত সুবিধা হ'ব। গতিকে আমি ভাবিছোঁ চৰকাৰে যিটো পলিথিন মানে এপ্ৰুভ কৰিব, যিটো পলিথিন দিব সেই পলিথিনটো আমি দিম আনিম বুলি ভাবিছোঁ, কিন্তু সেইটো বহুত আপোনাৰ, গতিকে আমি যদি আমাৰ হাজাৰ মানে লাখ লাগিব, ইয়াত হাজাৰটো বাদেই লাখ হিচাপে আমাৰ ইয়াত হাঁচতি লাগিব। গতিকে আমি আমাৰ তৰফৰ পৰা ভক্তসকললৈ অনুৰোধ কৰিছোঁ আপোনালোকৰ যোগেদি, যাতে আপোনালোকে এইটো প্ৰচাৰ কৰে যে হাঁচতি বাধ্যতামূলক নহয় কিন্তু আনিলে আমাৰ সুবিধা হ'ব, আৰু চৰকাৰে যিটো আঁচনি লৈছে তাৰ প্ৰতিও আমি সহায় জনোৱা হ'ব। ভক্তসকল আহি আমাৰ এই মাহজোৰা ভাদমহীয়া নামত অংশগ্ৰহণ কৰিব, আপোনালোকো আহিব, আমি নামঘৰ পৰিচালনা সমিতিৰ তৰফৰ পৰা আপোনালোকক সকলো কাৰ্যসূচীৰে অংশগ্ৰহণ কৰিবৰ বাবে নিমন্ত্ৰণ জনাইছোঁ। গতিকে সেই নামৰ মাজতে আমি জন্মাষ্টমী তিথি সেইবিলাক তাৰ মাজতে হেৰি হয়, বেলেগে আকৌ ভাদৰ ভিতৰত প্ৰগ্ৰেম বেলেগ লোৱা নহয়। অসম আদিত্য, টিয়ক।